चार मई के बाद ये बांग्लादेशी बिस्तरा बोरिया बांध के तैयार रखेंगे। ये देश ऐसा नहीं चल सकता। भाई बहनों लिख करके रखिए, 16 मई के बाद ये बांग्लादेशी बिस्तरा बोरिया बांध के तैयार रखेंगे। खुल्लमेट अवैध बांग्लादेशिये टाली टुपुला बांधक 2014 सन नरेन्द्र मोदीर आसिल एया एक ऐतिहासिक घोषणा। नरेन्द्र मोदीर भाषण शुनी बांग्लादेशिये टाली टुपुला बांधिले। मोदीर आह्वान शुनी त्याग करिले देश, भारत नहय बांग्लादेश। आरु तार पिछते 15,000 बांग्लादेशीक मोदी सरकारे प्रदान करिले भारतर नागरिकत्व। नरेन्द्र मोदी सरकारर 6 बछरर शासनकालत देशर नागरिकत्व प्रदान करा हल 15,018 जन बांग्लादेशीक। অসমৰ সাংসদ বদৰুদ্দিন আজমলে লোকসভাত উত্থাপন কৰিছিল নাগৰিকত্ব সম্পৰ্কীয় এটা প্ৰশ্নৰ। একেই প্ৰশ্ন ৰাজ্যসভাত উত্থাপন কৰিছিল পৰিমল নাথৱালে। এই দুটা পৃথক প্ৰশ্নৰ উত্তৰ প্ৰদান কৰি কেন্দ্ৰীয় গৃহৰাজ্যিক মন্ত্ৰী নিত্যানন্দ ৰায়ে কয় যে মোদীৰ শাসনকালত সৰ্বমুঠ 15,018 জন অবৈধ বাংলাদেশীয়ে ভাৰতৰ নাগৰিকত্ব পালে। ইয়াৰ ভিতৰত ভাৰত বাংলাদেশ ভূমি বুজাবুজি চুক্তিৰ অধীনত 2015 চনত 14,880 জন, 2016 চনত 39 জন, 2017 চনত 49 জন, 18 চনত 19 জন আৰু 19 চনৰ কা বিৰোধী আন্দোলনৰ সময়তো 25 জন বাংলাদেশী কেন্দ্ৰীয় চৰকাৰে নাগৰিকত্ব দিলে। তদুপৰি নাগৰিকত্ব সংশোধনী আইন গৃহীত হোৱাৰ পিছত 2020 চনত এতিয়ালৈকে 6 জন বাংলাদেশীয়ে ভাৰতৰ নাগৰিকত্ব পালে। অৱশ্যে কোন ৰাজ্যত তাক সংস্থাপন দিলে সেই কথা প্ৰকাশ কৰা নাই চৰকাৰে। নৰেন্দ্ৰ মোদীৰ প্ৰতিশ্ৰুতি আছিল ভাৰতক বিদেশীমুক্ত কৰিব বিজেপি চৰকাৰে, ৰক্ষা কৰিব অবৈধ বাংলাদেশীৰ কবলৰ পৰা। অসমৰ সৰ্বানন্দ সোণোৱাল চৰকাৰৰো প্ৰতিশ্ৰুতি একেই, অসমক অবৈধ বাংলাদেশীৰ চৰণীয়া ভূমি হ'বলৈ নিদিয়ে সৰ্বানন্দ সোণোৱাল চৰকাৰে। অবৈধ বিদেশী চিনাক্তকৰণৰ বাবে দীৰ্ঘদিন ধৰি অসমীয়াই লাভ কৰিছিল NRC, সেই NRCক লৈও এতিয়া সুখী নহয় বিজেপি। অসমবাসীৰ তীব্ৰ বিৰোধিতাৰ পিছতো কেন্দ্ৰীয় চৰকাৰে গৃহীত কৰিলে নাগৰিকত্ব সংশোধনী আইন আৰু তাৰ পিছতেই 6 জনকৈ অবৈধ বাংলাদেশীক নাগৰিকত্ব প্ৰদান কৰি সত্য প্ৰমাণ কৰিলে অসমবাসীৰ আশংকাক। বিদেশীক খেদিম বুলি কোৱা মোদী চৰকাৰে নতুনকৈ 5 বছৰত আনিলে 15,000 বাংলাদেশী। এই 15,000 বাংলাদেশীক ক'ত সংস্থাপন দিছে সেয়াও গোপনে ৰাখিছে চৰকাৰে। এইটো সত্য যে বাংলাদেশৰ পৰা অবৈধ বাংলাদেশীয়ে থিতাপি ল'বলৈ অসমলৈ আহিব নে গুজৰাটলৈ যাব সেয়াও সকলোৰে জ্ঞাত। আগন্তুক 4 বছৰত আৰু কিমান বাংলাদেশীৰ বোজা দেশে সহিব লাগিব সেয়া জানিব এতিয়া কেৱল মোদী চৰকাৰেহে।